নমস্কার, এক বিশেষ সম্প্রচারলৈ মই সৌৰভে আপোনালোকক স্বাগতম জনাইছো। এখন ভরপুর ঘর থাকিও অঘরি এগৰাকী বিদ্ধা। 18 বছৰে গোৱালপাৰাৰ এগৰাকী বিদ্ধাই অঘরি জীবন কটাবলগীয়া হৈছে। কিন্তু তেওঁ এখন আপন ঘর আছে, তেওঁ এখন আপন গাঁও আছে, কিন্তু তার পাছতো তেওঁ কটাই আছে দুর্বিষহ জীবন। ইয়ার কারণ কি জানানে? অন্ধবিশ্বাস হয়। ইয়ার কারণ ডাইনী অন্ধবিশ্বাস, যিটো সময়ত চন্দ্ৰৰ দক্ষিণ মেরুত ভারতে পদার্পণ কৰিছে আৰু সেইখন ভাৰতৰে অসম মলুকত সংঘটিত হৈছে। এই ঘটনা হয় গোৱালপাৰা জিলাত। গোৱালপাৰা জিলাত ডাইনী অন্ধবিশ্বাসৰ বলি হৈ এগৰাকী বিদ্ধাই নিজৰ ঘৰলৈ যাব নোৱাৰি 18 বছৰে তেওঁ দুর্বিষহ জীবন পার করবলগীয়া হৈছে। তেওঁ অঘৰি জীবন পার করবলগীয়া হৈছে। তেওঁ সকলো আছে, কিন্তু আজিৰ তাৰিখত তেওঁৰ একো নাই। সেই জঘন্য এই এনে ডাইনী অন্ধবিশ্বাসৰ বলি হৈ একাংশ লোকে 18 বছৰ পূৰ্বে মহিলাগৰাকীক আক্ৰমণ কৰি খেদি পঠিয়াইছিল নিজৰ ঘৰখনৰ পৰা, আপোন ঘৰখনৰ পৰা তেখেতক জ্বলাই দিয়া হৈছিল। আপোন ঘৰখন তেখেতক তাৰ পৰা খেদি পঠোৱা হৈছিল। তেখেত প্ৰাণৰ মমতাত নিজৰ প্ৰাণটো বচাই যেন তেন পলাই আহিছিল আৰু তেওঁ কোনোমতে নিজৰ জীৱন ৰক্ষা কৰিছিল। একাংশ দানৱৰূপী মানুহৰ পৰা তেওঁ নিজক বচাই আনিছিল। হয়, 18 বছৰ পূৰ্বে 2005 চনত সংঘটিত হৈছিল এই ঘটনা। ডাইনী অন্ধবিশ্বাসৰ বাবেই এই মহিলাগৰাকীক গোৱালপাৰাৰ পৰা খেদি পঠোৱা হৈছিল। তাৰপিছতেই তেওঁ বৰ্তমান কটাই আছে অঘৰি জীৱন। তেওঁৰ কোনো নিজস্ব নাই, কিন্তু তেওঁৰ সকলো আছে। কিন্তু আজিৰ তাৰিখত সকলো থাকিও তেওঁৰ একো নাই। 2005 চনত ডাইনী কৈ আহে না, খেদাইছে, বদনাম কৰি আহে না। তাৰপাছত এলা আৰে মই জালে মোৰ বহুৰী তাইকে কয় মিটিং কৰি আহে না, ডাইনী ডাইনী হৈছে, সজাই কৰি আহে না, মোক একে গাঁৱৰ পৰা ওলাই দিছে, মারপিট করে আহে না গাঁয়ের রাইজে। মই পূজা করে তো মই ঠাকুর উঠে মেনা মানুষকে পূজা করা সুদিবা আহে, কথা সুদিবা আহে, কথাগুলো সুদিবা আহে, আর কিবা কিবা বেমার আজার হলে ঝাড়া ফুঁকা করে ডাইনী ডাইনী মন্ত্র কেউ পূজা করবা যায়, ওতে ঝাড়া ফুঁকা করবা কেউ যায়, কাইও না যাবি এলাপারা গাঁওয়ার মানুষ সব বাধা করেছে। এই ঘটনাটা সংঘটিত হয়েছে সেইখন জেলাত গোৱালপাৰাত, যত ঘর পদ্মশ্রী বিরুবালা রাভাৰ। যিগৰাকী মহিলাই, যিগৰাকী বিরুবালা রাভাই জীবনজোড়া তেওঁ আধা জীবন ডাইনী অন্ধবিশ্বাসৰ পৰা ৰাইজক মুক্ত কৰিবলৈ চেষ্টা চলাই আহিছিল, কিন্তু খুদ সেইগৰাকী বিরুবালা রাভায়ও এই মহিলাগৰাকীক আপোন ঘৰখনলৈ ঘূৰাই আনিব পৰা নাই, বা ঘূৰাই আনিবলৈ চেষ্টা কৰিলেও তেওঁ ঘূৰাই আনিব নোৱাৰে। কাৰণ ইমানেই অন্ধবিশ্বাসৰ বলি হৈ মানুহ তাত আছে, যাৰ কাৰণে এই মহিলাগৰাকী তালৈ যাব নোৱাৰে। 18 বছৰে ন্যায় অপেক্ষাত থকা এই মহিলাগৰাকীক আৰক্ষী প্ৰশাসনেও দিব পৰা নাই ন্যায়। যি সময়ত কৈছোঁ আমাৰ স্মাৰ্ট আৰক্ষী, স্মাৰ্ট আৰক্ষীয়েও কিন্তু এই মহিলাগৰাকীক 18 বছৰে ন্যায় দিব পৰা নাই। এয়াই হৈছে আমাৰ সমাজ ব্যৱস্থা, এয়াই হৈছে আমাৰ আৰক্ষী প্ৰশাসন, যি আৰক্ষীয়ে ন্যায় দিব নোৱাৰে এগৰাকী অবলা বৃদ্ধাক, যি আৰক্ষীয়ে ন্যায় দিব নোৱাৰে এগৰাকী 18 বছৰে ন্যায় অপেক্ষাত থকা অসহায় মহিলাক। এই ক্ষেত্ৰত কিন্তু প্ৰশাসনো ৰহস্যজনকভাৱে নীৰৱ। ভৰপূৰ ঘৰ এখনৰ পৰা, ভৰপূৰ গাঁও এখনৰ পৰা এজাক আক্ৰমণকাৰীয়ে, তেখেতক দলবদ্ধভাৱে আক্ৰমণকাৰী খেদি পঠাইছিল সেই মহিলাগৰাকীক, কিন্তু কিয় কি কাৰণত ন্যায় দিব নোৱাৰে আৰক্ষী প্ৰশাসনে? সকলো ক্ষমতা থকাৰ পাছতো এই মহিলাগৰাকীক ন্যায় দিয়াত ব্যৰ্থ খোদ গোৱালপাৰাৰ উপায়ুক্ত। কিন্তু কিয়, কিন্তু কিয় গোৱালপাৰা আৰক্ষী প্ৰশাসন বা আৰক্ষী আমাৰ চৰকাৰে হওক এই মহিলাগৰাকীক কিয় ঘৰলৈ, নিজৰ আপোন ঘৰখনলৈ উভতাই আনিব নোৱাৰে? সেই কথা আজি সকলোৰে মনত প্ৰশ্ন হৈছে, প্ৰশ্ন উদয় হৈছে যে খুদ যদি আৰক্ষী প্ৰশাসনেই এগৰাকী অসহায় অবলা বৃদ্ধাৰ কাষত থিয় হ'ব নোৱাৰে, তাকো ডাইনী অন্ধবিশ্বাসৰ দৰে ঘটনাৰ বলি হৈছে মহিলাগৰাকী, তিল তিলকৈ 18 বছৰে তেখেতে ন্যায় বিচাৰিছে, সকলো থাকিও তেওঁৰ ওচৰত একো নাই, তেওঁৰ প্ৰাণৰ মমতাত আজি দুর্বিষহ দিন পার করবলগীয়া হৈছে এই মহিলাগৰাকীক ন্যায় দিব কোনে? সকলো থকার পাছতো যদি প্রশাসনে ন্যায় দিব নোৱাৰে, তেন্তে ন্যায় দিব কোনে? তেন্তে শুনক গোৱালপাৰা জিলা প্রশাসন, আপোনালোকৰ সদিচ্ছা থাকিলে অসম মহিলা সমতা সোসাইটিৰ কাৰ্যালয়লৈ আহক, তাতেই লগ পাব এই বৃদ্ধাগৰাকীক, এই দুর্ভগীয়া বৃদ্ধাগৰাকীক। মই আপোনালোকক আকৌ ঠিকনাটো জনাইছোঁ, আপোনালোকে অসম মহিলা সমতা সোসাইটিৰ কাৰ্যালয়লৈ আহক, তাতেই লগ পাব এই 18 বছৰে ন্যায় অপেক্ষাত থকা এই বৃদ্ধা মহিলাগৰাকীক, যি ডাইনী অন্ধবিশ্বাসৰ বলি হৈ আপোন ঘৰখনৰ পৰা গুচি আহিবলগীয়া হৈছিল 2005 চনত।
প্ৰাণৰ মমতাত তেখেতক এডল মানৱ দানৱৰূপী পিখাচৰ দলে আক্ৰমণ কৰিছিল কেৱল কাৰণ কি ডাইনী অন্ধবিশ্বাস তাৰ বাবে এই বিদ্ধাগৰাকীক লগ পাব আৰু বিদ্ধাগৰাকীক আপোনালোকে যদি বিচাৰিছে আপোনালোকে ন্যায় দিব পাৰিব কিন্তু প্ৰশ্ন হৈছে এই বিদ্ধাগৰাকীক উদ্ধাৰ কৰি গোৱালপাৰা প্ৰশাসন বা আৰক্ষীয়ে পুনৰ নিজৰ ঘৰখন লৈ উভতাই নিব পাৰিবনে মহিলাগৰাকীৰ ঘৰ অসম মেঘালয় সীমান্তৱৰ্তী নাগোৱাপাৰাত নাগোৱাপাৰা গাঁৱত মহিলাগৰাকীৰ আপোন ঘৰখন আছে যিখন ঘৰৰ পৰা একাংশ অপৰাধীয়ে বা অভিযুক্তই হওক 2005 চনত খেদি পঠাইছিল বিদ্ধাগৰাকীক বিদ্ধাগৰাকীৰ ঘৰ অসম মেঘালয় সীমান্তৱৰ্তী নাগোৱাপাৰাত যোৱাৰ পৰা তেখেতক 2005 চনত গাঁওখনৰ একাংশ লোকে ডাইনী অন্ধবিশ্বাসৰ বলি হৈ মহিলাগৰাকীক ডাইনী সজাই খেদি পঠাইছিল আৰু তেখেতক আচলতে তাৰ পৰা আঁতৰি আহিবলৈ বাধ্য কৰা হৈছিল প্ৰশ্ন হয় এতিয়া গোৱালপাৰা আৰক্ষী প্ৰশাসনে এই মহিলাগৰাকীক ন্যায় দিব পাৰিবনে ডাইনী অন্ধবিশ্বাসৰ বলি হৈ এইখন অসম মুলুকত যিটো সময়ত আমি চন্দত ভৰি থৈছোঁ আমি ক'ব পাৰিছোঁ যে আমি চন্দত ভৰি থ'বলৈ গৈছোঁ বা চন্দত ভৰি থৈছোঁ আমি দক্ষিণ মেৰুত আছোঁ প্ৰথম দেশ ভাৰত যি দক্ষিণ মেৰুত ভৰি দিছে কিন্তু সেইখন ভাৰতৰ অসম ৰাজ্যৰ গোৱালপাৰা জিলাত অসম মেঘালয়ৰ সীমান্তৱৰ্তী নাগোৱাপাৰাত সংঘটিত হৈছে এই ঘটনা বিগত 18 বছৰে ন্যায় অপেক্ষাত আছে এগৰাকী মহিলা যিগৰাকী মহিলা 18 বছৰে কিন্তু কটাইছে দুৰ্বিষহ জীৱন তেওঁ বিচাৰি আছে ন্যায় কিন্তু তেওঁ আপোন ঘৰখনলৈ যাব নোৱাৰে কাৰণ তেওঁক হত্যা কৰাৰ তেখেতক পুনৰ হত্যা কৰাৰ প্ৰচেষ্টা চলিব পাৰে দুচেষ্টা চলাব পাৰে একাংশ দুষ্টচক্ৰই যাৰ বাবে তেওঁ ঘূৰি যাব নোৱাৰে আৰু তেওঁক ন্যায় দিব পৰা নাই খোদ আৰক্ষী প্ৰশাসনেও যাৰ বাবে এই ঘটনাটো এতিয়া ইমান চৰ্চাত আহিছে যে মহিলাগৰাকী এগৰাকী বৃদ্ধা মহিলা অবলা বৃদ্ধা মহিলা যাৰ একো নাই কিন্তু সকলো আছে এই মহিলাগৰাকীয়ে ন্যায়ৰ অপেক্ষাত দিন পাৰ কৰিছে অঘৰি হৈ জীৱন পাৰ কৰিছে বিগত 18 বছৰে সকলো থাকিও কিন্তু এই মহিলাগৰাকী আজি অঘৰি এটা প্ৰশ্ন হৈছে এই মহিলাগৰাকীক ন্যায় দিব পাৰিবনে আৰক্ষী প্ৰশাসনে এই মহিলাগৰাকীক ন্যায় দিব আপোন ঘৰখনলৈ ঘূৰাই নিব পাৰিবনে গোৱালপাৰা জিলা প্ৰশাসনে সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়